পুনৰ মানুহ মাৰিলে বিদ্যুৎ বিভাগে। এইবাৰ চাহ শ্ৰমিকৰ প্ৰাণ ললে বিদ্যুৎ বিভাগে। যোৰহাটৰ চকলাটিং বাগিচাত মৰণ ফান্দ। তথাপি আক্ষেপ নাই শক্তিমন্ত্ৰীৰ। ইলেক্ট্ৰিকেশ্যন ডেট এই সম্পৰ্কে মানুহক সজাগ কৰিবলৈ আমি যিমান চেষ্টা কৰিলেও মানুহে সজাগ নহয়। মৃত চাহ শ্ৰমিকৰ খবৰ ল'বলৈ সময় নাই পল্লৱ লোচনৰ। এতিয়াতো মই গম পোৱা নাই ঘটনাটো ক'ত কি আছে। কিন্তু সময় ওলাই কামাখ্যা তাছৰ খুৰাকৰ খবৰ ল'বলৈ। কামাখ্যা তাছা ডাঙৰীয়াৰ খুৰাক ঢুকাইছে। তেখেত এগৰাকী চাহ জনগোষ্ঠীৰ স্বনামধন্য সাহিত্যিক লেখক আছিলে, সেইটো কাৰণে তেখেতৰ মানে মই ঘৰলৈহে যাওঁ। মানুহৰ মৃত্যু বাঢ়ি গৈছে, সমানে সমানে পল্লৱৰ গৰ্বও বাঢ়িছে। নিজকে হিমন্ত বিশ্ব ভবা হৈছে এতিয়া পল্লৱ লোচনে। যোৰহাটৰ চকলাটিং চাহ বাগিচাত বিদ্যুতৰ তাঁৰ ছিঙি পুনৰ প্ৰাণ গ'ল সুভাষ মাঝি নামৰ এজন দুৰ্ভগীয়া চাহ শ্ৰমিকৰ। পিছে যোৰহাটতেই থকা মন্ত্ৰী পল্লৱ লোচনৰ কিন্তু সময় নহ'ল সুভাষ মাঝিৰ ঘৰখনলৈ এবাৰ যাবলৈ। তাৰ পৰিৱৰ্তে কিন্তু কামাখ্যা দাসৰ মৃত্যু হোৱা খুৰাকৰ খবৰ ল'বলৈ সময় ওলাল মন্ত্ৰী পল্লৱ লোচনৰ। এতিয়াতো মই গম পোৱা নাই ঘটনাটো ক'ত কি আছে। মই আচলতে ইয়াত কামাখ্যা তাছা ডাঙৰীয়াৰ খুৰাক ঢুকাইছে, আৰু তেখেত এগৰাকী চাহ জনগোষ্ঠীৰ স্বনামধন্য সাহিত্যিক লেখক আছিলে, সেইটো কাৰণে তেখেতৰ মানে মই ঘৰলৈহে যাওঁ। বিদ্যুতৰ তাঁৰ ছিঙি প্ৰাণ গ'ল সুভাষ মাঝি নামৰ এই দুৰ্ভগীয়া শ্ৰমিকজনৰ। তেওঁৰ পত্নী এতিয়া কান্দি কান্দি ব্যাকুল হৈ পৰিছে। কিন্তু এই কান্দোনে হৃদয় গলাব পৰা নাই মন্ত্ৰী পল্লৱ লোচনৰ। আনকি এই ঘটনাটো ক'ত সংঘটিত হৈছে তাকেই গম নাপায় মন্ত্ৰীজনে। এতিয়াতো মই গম পোৱা নাই ঘটনাটো ক'ত কি আছে। মই আচলতে ইয়াত কামাখ্যা তাছা ডাঙৰীয়াৰ খুৰাক ঢুকাইছে। তাতে হেনো সময়ো নাই, কাৰণ কামাখ্যা তাছৰ খুৰাকৰ খবৰ ল'ব লাগিব। মই আচলতে ইয়াত কামাখ্যা তাছা ডাঙৰীয়াৰ খুৰাক ঢুকাইছে, আৰু তেখেত এগৰাকী চাহ জনগোষ্ঠীৰ স্বনামধন্য সাহিত্যিক লেখক আছিলে, সেইটো কাৰণে তেখেতৰ মানে মই ঘৰলৈহে যাওঁ। গৈ পেলাই তেখেতৰ খবৰ লৈ যদি মই সময় পাওঁ। এফালে পত্নীৰ হিয়া ভঙা কান্দোন, আনফালে কামাখ্যা তাছৰ ঘৰতহে গ'ল এয়া মন্ত্ৰী পল্লৱ। পিছে সাংবাদিকে এই কথা সুধিলত তেওঁ কি ক'লে জানেনে? তেওঁ হেনো টি আৰ পি থকা মন্ত্ৰী। আৰু মোৰ টি আৰ পি আছে কাৰণে আপোনালোকে নিউজ চলায়, যাৰ টি আৰ পি নাই তাৰ কিয় নিউজ চলাব, আপোনালোক প্ৰফেচনেল মানুহ। সেয়ে সংবাদ মাধ্যমে তেওঁক বাৰে প্ৰতি দেখুৱাই থাকে। আৰু যদি মোক টি আৰ পি থাকিলে, যদি আপোনালোকৰ নিউজ চেনেলবিলাক চলেতো মই ভাল পাওঁ, কাৰণ আপোনালোকেও জীয়াই থাকিব পাৰে, আপোনালোকেও ভালকৈ চলিব পাৰে। আৰু মোৰ টি আৰ পি আছে কাৰণে আপোনালোকে নিউজ চলায়, যাৰ টি আৰ পি নাই তাৰ কিয় নিউজ চলাব, আপোনালোক প্ৰফেচনেল মানুহ। শুনিলে নহয়, ইজনৰ পিছত সিজনকৈ মানুহৰ মৃত্যু হৈছে। বিদ্যুৎ বিভাগৰ তাঁৰ ছিঙি এই পৰ্যন্ত 22 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে বিগত 10 দিনত। কিন্তু মন্ত্ৰী পল্লৱ লোচনৰ অহংকাৰো সমানে বাঢ়িছে। হিমন্ত বিশ্ব শৰ্মাৰ পিছে পিছে ঢোলৰ লগৰ টেমেকাৰ দৰে ঘূৰি ঘূৰি এতিয়া নিজকে হিমন্ত বিশ্ব শৰ্মা বুলিয়েই ভবা হৈছে মন্ত্ৰী পল্লৱে। নিজকে জনপ্ৰিয় টি আৰ পি মন্ত্ৰী বুলি জহাই ফুৰে এতিয়া বিজেপি চৰকাৰৰ অন্যতম এইগৰাকী ব্যৰ্থ মন্ত্ৰীয়ে। আৰু যদি মোক টি আৰ পি থাকিলে, যদি আপোনালোকৰ নিউজ চেনেলবিলাক চলেতো মই ভাল পাওঁ, কাৰণ আপোনালোকেও জীয়াই থাকিব পাৰে, আপোনালোকেও ভালকৈ চলিব পাৰে। আৰু মোৰ টি আৰ পি আছে কাৰণে আপোনালোকে নিউজ চলায়, যাৰ টি আৰ পি নাই তাৰ কিয় নিউজ চলাব, আপোনালোক প্ৰফেচনেল মানুহ। ঠিকেই, মন্ত্ৰী পল্লৱ হেনো টি আৰ পি মন্ত্ৰী। পিছে টি আৰ পি নাই পল্লৱৰ কাম কাজতহে। ভিডিঅ' জাৰ্নেলিষ্ট যদুৰ সৈতে দিব্যজ্যোতি বৰা, আছাম টক্স, যোৰহাট।